হেল্ল' ছাৰ বাইদেউসকল, শিক্ষা হেতু এপত আপোনালোকে যদি নিজৰ বা ল'ৰা ছোৱালীৰ এটেণ্ডেঞ্চ লওঁতে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে চাব, কাৰণ এই ভিডিঅ'টোত মই শিক্ষা হেতু এপৰ সকলো ধৰণৰ সমস্যাৰ এটা পাৰ্মানেণ্ট সমাধান লৈ আহিছোঁ। প্ৰথমে আপোনালোকে মন কৰিব যে আপোনালোকে শিক্ষা হেতু এপটো যেতিয়া প্ৰথমে ৰাতিপুৱা লগ ইন কৰিব তেতিয়া আপোনালোকে প্ৰথমে মনত ৰাখিব যে আপোনালোকৰ ডাটাটো অন থাকিব লাগিব। ডাটাটো অন থকাৰ পিছত যেতিয়া আপুনি শিক্ষা হেতু এপটোত ক্লিক কৰিব, যদি ক্লিক কৰাৰ পিছত আপোনালোকৰ শিক্ষা হেতু এপটো অ'পেন হোৱা নাই তেতিয়াহ'লে আপোনালোকে কি কৰিব সেইটো মই জনাই দিম। প্ৰথমে আমি যিটো ডাউনলোডিং সমস্যা, সেই ডাউনলোডিং সমস্যাটোৰ পৰা আমি কেনেকৈ হাত সাৰিব পাৰোঁ সেইটো আমি জনাই দিওঁ আছোঁ। প্ৰথমে মনত ৰাখিব যিটো ডাউনলোডিং সমস্যা, আপোনালোকে এই এপটো লগ ইন কৰাৰ পিছত যেতিয়া এনেকুৱা এটা আপোনাৰ ডেশ্ববৰ্ডটো আহিব, ডেশ্ববৰ্ডটো অহাৰ পিছত আপোনালোকে লগে লগে ডাটাটো অফ কৰি দিব। আৰু ডাটাটো অফ কৰি দিয়াৰ পিছত আপোনালোকে নিজৰ এটেণ্ডেঞ্চ বা ল'ৰা ছোৱালীৰ এটেণ্ডেঞ্চখিনি, গ্ৰুপ এটেণ্ডেঞ্চখিনি ল'ব। গ্ৰুপ এটেণ্ডেঞ্চ যেতিয়া লোৱা শেষ হৈ যাব বা আপোনালোকে এজন ষ্টুডেণ্টৰ নামটো ভেৰিফাই কৰিব, তাৰপিছত একেবাৰে সকলোখিনি শেষ হৈ যোৱাৰ পিছত আপোনালোকে আকৌ ডাটাটো অন কৰিব। ডাটাটো অন কৰাৰ পিছত আপোনালোকে যিটো চিংক্ৰনাইজ আহিব সেই অপশ্যনটো চিংক্ৰনাইজ কৰি দিব। চিংক্ৰনাইজ কৰি দিয়াৰ পিছত আপোনালোকে এই ডাউনলোডিং সমস্যাটো আৰু নাপায়। আৰু যদি আপোনালোকে ডাটাটো অন ৰাখে তেতিয়াহ'লে আপোনাৰ ডাউনলোডিংটো বাৰে বাৰে আহি থাকিব। গতিকে আপোনালোকে যদি ডাটাটো অফ কৰি ৰাখে তেতিয়াহ'লে এই ডাউনলোডিং সমস্যাটো আৰু দেখা নিদিয়ে। তাৰপিছত যদি আপোনালোকে লগ ইন কৰোঁতে কিবা সমস্যা পাই আছে বা আপোনালোকে লগ ইন কৰিব পৰা নাই, প্ৰথমে আপোনালোকে মনত ৰাখিব যেতিয়া শিক্ষা হেতু এপ খুলিব, যদি আপোনাৰ এই শিক্ষা হেতু এপত যদি কিবা আপডেট অপশ্যন আহে তেতিয়াহ'লে আপোনালোকে লগে লগে আপডেট কৰি ল'ব। আপডেট কৰাৰ পিছত তথাপি যদি আপোনালোকে দেখা পাইছে যে নাই মোৰ মানে আপডেট কৰাৰ পিছতো লগ ইন হোৱা নাই, তেতিয়াহ'লে আপোনালোকে এই কথাটো অলপ ভালকৈ মনত ৰাখিব। আপোনালোকে ইয়াত চাওক, যিটো শিক্ষা হেতু এপ আছে এই এপটোত গৈ আপোনালোকে এনেকৈ এটা লং প্ৰেছ কৰি ৰাখিব। এনেকুৱাকৈ লং প্ৰেছ কৰি ৰখাৰ পিছত ইয়াতে চাওক এপ ইনফো, আনইনষ্টল, শ্বেয়াৰ, এই তিনিটা বটন আহিছে। অহাৰ পিছত প্ৰথমে যিটো আহিব আই বটন যিটো আছে এপ ইনফো, এইটোত ক্লিক কৰিব। এইটোত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে চাওক অপেন, ফৰ্চ ষ্টপ, আনইনষ্টল, এইকেইটা অপশ্যন নিশ্চয় দেখা পাইছে। তাৰ তলতে আছে চাওক ষ্টৰেজ ইউজেজ যিটো আছে এইটোত আপোনালোকে ক্লিক কৰিব। এই ষ্টৰেজ ইউজেজত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে চাওক আপোনালোকে যিটো ক্লিয়াৰ ডাটা আৰু ক্লিয়াৰ কেচ, এই দুয়োটাই আপোনালোকে মাৰি ল'ব। এই ক্লিয়াৰ কেচটো মাৰিব আৰু ক্লিয়াৰ ডাটাটো মাৰিব। ক্লিয়াৰ ডাটা মাৰাৰ পিছত আপোনালোকে এই এপটোত আকৌ যাব। আকৌ এই এপটোত ক্লিক কৰাৰ পিছত এনেকুৱা আহিব আৰু এই এপটো কি হ'ব, আপোনালোকে নতুনকৈ আকৌ স্কুলৰ ডাইচ কোড আৰু যিটো পাছৱৰ্ড, এই পাছৱৰ্ডটো মাৰাৰ পিছত আপোনালোকে এনেকৈ খুলিব পাৰিব। তেতিয়াহ'লে আপোনাৰ যেতিয়া এনেকৈ আপুনি ক্লিয়াৰ ডাটাটো মাৰাৰ পিছত আকৌ এপটো খুলিব তেতিয়া আপোনাৰ এই সমস্যাটো আৰু নাহে। যিটো লগ ইন প্ৰব্লেম এইটো একেবাৰে পাৰ্মানেণ্টলি ছল্ভ হৈ যাব। প্ৰথমে আপোনালোকে আপডেট কৰি ল'ব, যদি আপডেটটো নাই তেতিয়াহ'লে আপডেট কৰি ল'ব। কৰাৰ পিছত তথাপিও যদি আপোনালোকে দেখা পাইছে যে নাই তথাপিও লগ ইন নহয় তেতিয়াহ'লে আপুনি এনেকৈ আকৌ এইটো ক্লিয়াৰ কেছ আৰু ক্লিয়াৰ ডাটা মাৰি মই যেনেকৈ দেখালোঁ এইখিনি কৰাৰ পিছত আকৌ নতুনকৈ ডাইচ কোড আৰু পাছৱৰ্ডটো বহাই আপোনালোকে খুলিব। তেতিয়া নিশ্চয় আপোনালোকে দেখা পাব যে নাই তেতিয়া খুলিছে। তথাপিও যদি নুখুলে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব, এই এপটো আকৌ আনইনষ্টল কৰি তাৰপিছত আকৌ ইনষ্টল কৰিব। ইনষ্টল কৰাৰ পিছত মই যিকেইটা অপশ্যন দিলোঁ, স্পেচ দিলোঁ, সেইকেইটা আপোনালোকে ফ'ল' কৰিব। কৰাৰ পিছত আপোনালোকে নিশ্চয় ইয়াৰ পৰা এটা সমাধান পাব। গতিকে ইয়াৰ পিছত যদি আপোনালোকৰ আৰু কিবা সমস্যা থাকে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব, মই ইয়াৰ সমাধান কৰি দিম। থেংক ইউ।